আচলতে হ'ল ৰাইজৰ দলৰ মুখপাত্ৰ আমিনুল ৰাজ্যিক মুখপাত্ৰ আমিনুল হক ডাঙৰীয়াই মোৰ পৰা চৈধ্য লাখ টকা লয় এই আয়ুষ্মান কাৰ্ডৰ চাপ এজেঞ্চি দিব বুলি আৰু স্মাৰ্ট মিটাৰৰ গোৱালপাৰা ডিষ্ট্ৰিকৰ ভেণ্ডাৰ দিব বুলি আৰু এই পিছত দিয়াৰ কথা কৈ পইচা কাম নিদিল তাৰপিছত কোৱাৰ পিছত বোলে আমি একেলগে ইহৰ কাম কৰিম অনলাইন ৰাস্তাৰ কাম কৰিম তুমি আমাক ইয়ে কৰা এই একেলগে শ্বেয়াৰত কাম কৰিম মোৰ মোক পইচা দিয়া এনেকৈ আৰু মোৰ পৰা দহ লাখ টকা লৈছিল আৰু আগত লৈছিল চাৰি লাখ ট'টাল মোৰ পৰা চৈধ্য লাখ টকা লয় আৰু লোৱাৰ পিছত মই পইচা খোজোঁ কয় দিম মই কাম কৰি আছোঁ ফাৰ্ষ্ট বিল পাই তোমাৰ পইচা ঘূৰাই দিম কিন্তু নিদিয়ে মোক আৰু তাৰ কামৰ ছাইডত পাঁচ মাহমান এই মুহূৰী হিচাপে কাম কৰায় তেতিয়া পইচা খুজিলে বিয়া বেয়াকৈ কথা কয় আমিন লৈছিল আমিন মোৰ পৰা পইচা লৈছিল কেনেকৈ পইচাটো বেয়া হৈছিল আচলতে মই এখন দোকান কৰোঁ আৰু দোকানত জয়নাল নামৰ এজন মানুহ আহিব আহি মাজে সময়ে এটা সময়ত মোৰ লগত বন্ধুত্বমূলক সম্পৰ্ক হয় আৰু সি কয় আমি এটা কোম্পানী খুলছোঁ আমাৰ কোম্পানীত এই কাম পাইছে আমি একেলগে কাম কৰিম তুমি মোক পইচা দিয়া মই বিচাৰি আছো এতিয়া অসমত আৰক্ষীক এটাই অনুৰোধ কৰোঁ পইচাখিনি কেস এটা আমাৰ লোকাল থানাত ওচিয়ে ই কৰি আছে কিন্তু এটা লৈকে আসামি এজন উঠা নাই এজন উঠাইছিল কালি এজন জড়িত আছে কেইজন জড়িত আছে 3 জন জড়িত আছে আমিনুল হক জয়নাল আবিদিন আৰু ইনদাদুল ইসলাম মেইন মেইন হল মেন হল আমিনুল হক আমিনুল হক ৰাজনৈতিক মুখ্যমন্ত্ৰৰ হয় ইলেকচন খেলছিল ভালপা পুপ সমষ্টিৰ পৰা যোৱা 21 বিধানসভা ইলেকচনত তেওঁ এই খেলিছিল যোৱাকালি কিছু সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰিত হোৱা দৃষ্টিগোচৰ হৈছে ৰাইজৰ দলৰ মুখপাত্ৰ আমিনুল হকৰ নামত অৰ্থাৎ মোৰ নামত গোৱালপাৰাৰ যুৱক মহিবুল ইছলামে অভিযোগ উত্থাপন কৰিছে যে আমিনুল হকে তেখেতক কিছু কাম দিয়াৰ নামত চৈধ্য লাখ টকা লোৱা বুলি আৰু সেই সম্পৰ্কে তেখেতে এটা গোচৰৰ পঞ্জীয়ন কৰিছে বুলি আমি দৃষ্টিগোচৰ হৈছোঁ আৰু আমি খবৰ লাভ কৰিছোঁ ইয়াৰ সম্পূৰ্ণৰূপে গকাত মিছা কথা মই প্ৰত্যাহ্বান জনাব বিচাৰোঁ যে মহিবুল ইছলামে যি অভিযোগ উত্থাপন কৰিছে যে তেখেতে কামৰ বিনিময়ত কিবা কাম লোৱাৰ বিনিময়ত চৈধ্য লাখ টকা দিছে তেখেতৰ হাতত যদি কিবা তথ্য প্ৰমাণ আছে সেয়া ৰাজহুৱা কৰিব লাগে আৰু যিহেতু আইনৰ আশ্ৰয় লৈছে তাতে তথ্য প্ৰমাণ লাগিবই আৰু আমি যিহেতু বাহিৰত আছোঁ ঈদৰ পিছত বিশেষ কাৰণত বাহিৰত আহিছোঁ সেইকাৰণে আমি এই বিষয়ে আৰক্ষী প্ৰশাসনক সহযোগ কৰিব পৰা নাই অতি সোনকালে গৈ আমি আৰক্ষী প্ৰশাসনক সহযোগ কৰিম আৰু যিধৰণে তেখেতে আমাৰ সমাজত থকা মান সন্মান লাঘৱ কৰাৰ কাৰণে উঠি পৰি লাগিছে কিছুমান ব্যক্তিৰ প্ৰৰৰচনাত পৰি উদ্দেশ্যপূৰ্ণ যিটো ভাৱে এই কাম কৰা বুলি আমি ভাবিছোঁ সেইকাৰণে আমিও প্ৰত্যাহ্বান জনাম তেখেতৰ এই বিষয়টো প্ৰমাণ কৰিবলৈ আনহাতে সকলোৱে ভালকৈ জানে যে যোৱা ডিচেম্বৰ মাহৰ পৰা মহিবুল ইছলামে মোৰ সৈতে কিছু চিভিল ৱৰ্কৰ অৰ্থাৎ ৰাষ্ট্ৰীয় ঘাইপথৰ ছাপ্লাইৰ কামত পাৰ্টনাৰশ্বিপত কাম কৰিছে একেলগে বিজনেছ অংশীদাৰিত্বত কাম কৰিছে আৰু সেইধৰণে কাম কৰা অনুসৰি আমাৰ আৰু মহিবুল ইছলামৰ কিছু টকা কামৰ বিনিময়ত আমি এতিয়ালৈকে বিল লাভ কৰা নাই সেইকাৰণে আমাৰ সম্পূৰ্ণ হিচাপ নিকাচ কৰি সেই ধৰণৰ লাভ লছৰ হিচাপ হোৱা নাই কিন্তু তেখেতে তাৰ আগতে যি অভিযোগ উত্থাপন করেছে কিন্তু এটা কথা প্রত্যাহান জানাব বিচার যে মহিবুল ইসলামে যে মর তাতে টকা বিচাৰি তখেতে কোৱাৰ লগে বিভিন্ন ভয় ভাবুকি দিয়া হয় তো তেখেতে সুতরাং যান বার আলোচনা করেছে কেউ এই ধরনের চোদ্দ লাখ টাকা বা টকাৰ আলোচনা করা নাই সদায় কেবল আমার বিল যে পেন্ডিং হয়ে আছে সেই সম্পর্কে আলোচনা করেছে আর এইবার সক্রবার আলোচনা হয়েছে সকল কথার আমার তথ্য পাতি আছে সময় সকল ৰাজহুৱা করেম আর এটাই প্রত্যাহ্বান জানাব বিচার যদি চৈধ্য লাখ টকা তেনেকুৱা বিশেষ কামৰ কাৰণে যি কামৰ কথা উল্লেখ কৰিছে সেই কামৰ বিষয়ে যদি লোৱাৰ কিবা তথ্য প্ৰমাণ আছে মহিবুল ইছলামে ৰাজহুৱা কৰক